13 নৱেম্বৰত অসমৰ 5 সমষ্টিত হ'ব উপনিৰ্বাচন। ধলাই, বঙাইগাঁও, সিডলি, সামুগুৰি আৰু বিহালিত 13 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া উপনিৰ্বাচনৰ ভিতৰত সৰ্বাধিক চৰ্চা চলা সমষ্টিটো হৈছে বিহালি, কিয়নো এই বিহালিত ইতিমধ্যে 4 বাৰতকৈও বেছিবাৰ বাহৰ পাতিছে মন্ত্ৰী পীযুষ হাজৰিকাই। ইয়াৰ লগতে অসম প্ৰদেশ কংগ্ৰেছৰ যুৱৰাজ তথা লোকসভাৰ বিৰোধী উপদলপতি গৌৰৱ গগৈয়ে কিছুদিন আগতে এইদৰে কৰিছিল ৰোড শ্ব। উল্লেখযোগ্য যে বিৰোধী কংগ্ৰেছে দিয়া দায়িত্ব মতে বিহালী সমষ্টিৰ দায়িত্বত আছে গৌৰৱ গগৈ। একেদৰে শাসকীয় পক্ষ বিজেপিৰ তৰফৰ পৰা বিহালীৰ দায়িত্বত আছে মন্ত্ৰী পীযুষ হাজৰিকা। এই হিচাপত পীযুষ হাজৰিকা আৰু গৌৰৱ গগৈৰ মাজত হ'ব বিহালী দখলৰ যুঁজ। একেই যুঁজ বিগত লোকসভা নিৰ্বাচনত যোৰহাটত হৈছিল মন্ত্ৰী পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱা আৰু গৌৰৱ গগৈৰ মাজত। শেহতীয়াকৈ বিহালীৰ উপনিৰ্বাচনৰ বাবে এই দুয়োগৰাকীয়ে তৎপৰ হৈ পৰাৰ সময়ত বুধবাৰৰ পৰা বিহালীত বহু কেইগৰাকী বিধায়কক লৈ পুনৰ বাহৰ পাতিছে মন্ত্ৰী পীযুষ হাজৰিকাই। মই এইকেইদিন বিহালী সমষ্টিত ঘূৰি আছোঁ, ৰাইজৰ মাজত খুব উৎসাহ দেখিছোঁ আৰু মই দৃঢ় হৈছোঁ বা মই এতিয়ালৈকে মোৰ যিখিনি এক্সপিৰিয়েঞ্চ হ'ল ভাল ভোটত আমি এই উপনিৰ্বাচনত বিহালী সমষ্টিত জয়লাভ কৰিম। একেদৰে 20 নৱেম্বৰৰ পিছত গৌৰৱ গগৈয়েও বিহালীলৈ যোৱাৰ কথা। এনে ৰণকৌশলৰ মাজতেই কিন্তু বিহালীৰ উপনিৰ্বাচনৰ বাবে বিৰোধী মহাজোঁটৰ পৰা সমষ্টিটো বিচাৰিছে চি পি আই এম এল এ মনোনয়ন দাখিল কৰিব 23 অক্টোবৰত। উল্লেখযোগ্য যে চি পি আই এম এল এ বিহালী উপনিৰ্বাচনত এঘৰি যুঁজিবলৈ সমষ্টিটোত ইতিমধ্যে সভা সমিতি অনুষ্ঠিত কৰিছে। নিৰ্বাচন খেলিবলৈ সমষ্টিৰ ৰাইজে দলটোক ধন আগবঢ়াইছে। অসম সন্মিলন মঞ্চৰ বৈঠকৰ পিছত 20 অক্টোবৰত চি পি আই এম এল এ নিজা প্ৰাৰ্থী ঘোষণা কৰিব। বিহালীৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।